আজি বিষ্ণু ৰাভা দিৱস। কমিউনিষ্ট বিৰোধী অসমৰ বিজেপি চৰকাৰখনৰ পৰা বিপ্লৱৰ নামত ভণ্ডামী কৰি থকা তথাকথিত কমিউনিষ্ট পাৰ্টিকেইটালৈকে সকলোৱে আজি ৰাভা কোঁৱৰণ কৰিব। দেশৰ জাতিৰ দুখীয়াৰ দুখক লৈ আকৌ এবাৰ আকাশ বতাহ গুলজাৰ হ'ব। বিষ্ণু ৰাভাৰ জীৱনজোৰা ত্যাগ নিষ্ঠাক আকৌ এবাৰ ভেঙুচালি কৰা হ'ব। সামান্য কেইটামান ভূত সামান্য কিছু প্ৰভাৱৰ বাবে আকৌ এবাৰ বিষ্ণু ৰাভাক অৱমানিত কৰা হ'ব। গান হ'ব, নাট হ'ব, তেজ, বিপ্লৱ, সৰ্বহৰা, এই শব্দবোৰ আকৌ এবাৰ সাৰ পাই উঠিব আজিৰ দিনটোতে, আৰু অহাকালিলৈ সেইবোৰ নিমাত নিস্তব্ধ হ'ব। অহা বছৰলৈ আকৌ এবাৰ 20 জুন আহিব, আকৌ এবাৰ সৰহ হ'ব সকলো। দুখীয়াৰ কেঁচা তেজ খোৱা দালালকেইটাৰ পৰা লাল চালাম শুনিলে ভয় খোৱা সাম্প্ৰদায়িক বিজেপিৰ নেতা পালি নেতাকেইটা, ৰাইজৰ টকা টেবুলৰ তলৰে ইহাত সিহাত কৰা অনেক অসমীয়া মধ্যবিত্তই আকৌ এবাৰ সোঁৱৰিব বিষ্ণু ৰাভাক। মৃত্যুৰ আজি 50টা বছৰ অতিক্ৰম কৰাৰ পিছতো এই মায়াবী মানুহজনক বছৰৰ পিছত বছৰ অসমীয়াই সোঁৱৰিয়েই আছে। আনকি ক্ষমতাৰ অন্ধ অহংকাৰত মত্ত জাতিদ্ৰোহী বিজেপিয়েও মানুহজনক বাদ দিব পৰা নাই। কি আছিল এই মায়াবী মানুহজনৰ শুকুতি? জীৱনকালত তেওঁ স্বপ্ৰণোদিতভাৱে তেওঁ দাৰিদ্ৰ আৰু ক্ষমতাহীনতাক যেন আঁকোৱালি লৈছিল। সামান্য কেইটামান টকা সংসাৰ চলাবলৈ লগা সামান্য কেইটামান টকাৰ বাবেও তেওঁ হামৰাও কাঢ়িব লগা হৈছিল। আজিৰ যি শংকৰদেৱ কলাক্ষেত্ৰ, তাৰে আৰু এটা আহল বহল ৰূপৰ কল্পনা এই মানুহজনে প্ৰথম কৰিছিল। অথচ সেই সময়ৰ শ্বিলঙত থকা মন্ত্ৰী আমোলাই তেওঁক আশাহত কৰিছিল। কোনে লিখিছিল আজি আৰু মনত নাই, কিন্তু এই কামটোৰ বাবেই তেওঁ সঘনাই শ্বিলঙলৈ মাকো মাৰিছিল। হাতত দুসাজ কাপোৰ আৰু প্ৰায় ফিচিকি যোৱা এখন লুঙি। এই অসম্ভৱ দাৰিদ্ৰ আৰু আনফালে জাতিটোৰ বাবে, দেশখনৰ বাবে, এই দেশত বসবাস কৰা দৰিদ্ৰ নিঃস্ব হাজাৰ হাজাৰ মানুহৰ মুকুতিৰ জয় গান গাবলৈ তেওঁ কোনোদিনে পিছ হুহুকা নাছিল। বিষ্ণু ৰাভাৰ অজ্ঞাতবাসকালীন জীৱনটোৰ কথা আজি আমি বেছিভাগেই মনত পেলাওঁ। সেই ফেৰেংগাদাওজনৰ কথা, যাৰ অন্তৰৰ কুঁহে কুঁহে নিষ্পেষিত নিপীড়িত জনতাৰ বেদনা আৰু আনন্দৰ বতৰা বিয়পি আছিল। বেদনা আৰু আনন্দ দুয়োটাই। জনতাক তেওঁ কেতিয়াও একমুখী, কেৱল শতিকাজোৰা শোষণ আৰু নিষ্পেষণত ভাগি পৰা এজাক মানুহ বুলি তেওঁ কেতিয়াও ভবা নাছিল। বৰং তেওঁলোকৰ দুৰ্মেদ, আশাবাদ, শোষণ আৰু বঞ্চনাৰ বিৰুদ্ধে ৰাজহাড় পোন কৰি থিয় হ'ব পৰা শকুতিৰ কথা তেওঁ জানিছিল। সেয়ে বিষ্ণু ৰাভাই সৰ্বহাৰা জনতাক কাহানিও আমাৰ অসমীয়া মধ্যবিত্তৰ নৈতিকতা, তেওঁলোকৰ লেতেৰা মানসিকতাৰে চাব জনা নাছিল। বিষ্ণু ৰাভাই মদ খাইছিল, গান গাইছিল, খৰি ফালিছিল, খেতি কৰিছিল আৰু স্পষ্টকৈ কৈছিল, সৰ্বহাৰা জনতাৰ মৌ কোঁহৰ বতৰা ল'ব নাজানিলে ঝাঞ্চা বিজয়ী আত্মাৰ শিল্পী হোৱা নাযায়। অসমৰ ভৱিষ্যতৰ ৰাজনীতিৰ বহু কথা তেওঁই ঠিক কৰি থৈ গৈছিল সেই তাহানিতে। জনতাৰ শক্তিৰ প্ৰতি আত্মবিশ্বাস, সাহস আৰু আত্মত্যাগৰে সাজু কৰা প্ৰতিৰোধ সংগ্ৰাম, লাল চালাম আৰু বিপ্লৱী জনতাৰ ৰাজনৈতিক প্ৰভুত্বৰ আলোকিত সপোনেৰে তেওঁ বাট দেখুৱাইছিল আমাৰ ভৱিষ্যতৰ ৰাজনৈতিক দিনবোৰক। বিভিন্ন কাৰণত আজি 50 বছৰে সেই আলোকিত বাটৰ সপোনবোৰ সপোন হৈয়ে ৰ'ল। আমি বুজিলোঁ, আমি যুঁজিলোঁ, আমি হাৰিলোঁ, আমি ভাগৰিলোঁ। জনতাৰ মৌ কোঁহৰ বতৰা নোলোৱাৰ বাবেই বোধ কৰোঁ আমাৰ সংগ্ৰামবোৰ ক্ষণস্থায়ী হ'ল। আমাৰ সংগ্ৰামবোৰে শাসকৰ বুকুত ঠিকেই কঁপনি তুলিছিল, তাৰ বাহিৰে অন্য বিষয় একো কৰিব নোৱাৰিলে। আজি আমি এক অনন্য সময়ত উপস্থিত হৈছোহি। বিজেপি আৰু RSSৰ সাম্প্ৰদায়িক ৰণনীতিত অসমীয়া, অসমৰ দুখীয়া নিচলা ৰাইজ আজি জৰ্জৰিত। কা বিৰোধী সেই বিশাল আন্দোলনটোক পানচাল কৰি দিবলৈ শাসক পক্ষই সকলো ধৰণৰ ৰণনীতিয়েই ল'লে। ৰাজপথৰ সংগ্ৰাম এদিন মাত্ৰ গান আৰু বাজনাৰ কৰ্মসূচীলৈ ৰূপান্তৰিত হ'ল। অসমৰ বাহিৰত কাম কৰা হাজাৰ হাজাৰ অসমীয়াই হাজাৰ হাজাৰ কিলোমিটাৰ খোজকাঢ়ি নিজৰ ৰাজ্যখনলৈ ঘূৰি আহিব লগা হ'ল। বিষ্ণু ৰাভাৰ আদৰ্শৰে সমাহিত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা কৰ্মী আজি ৰাষ্ট্ৰৰ ৰঙা চকুৱে ফালি বান্ধি শেষ কৰি দিবলৈ ওলাইছে। এনে সময়ত গণতান্ত্ৰিক প্ৰতিৰোধ সংগ্ৰাম, অসমৰ অসমীয়া ৰাইজৰ নিৰৱচ্ছিন্ন ৰাজনৈতিক যুঁজখনৰ বাবে বিষ্ণু ৰাভা আৰু সেই মায়াবী মানুহজনৰ আদৰ্শ আকৌ এবাৰ প্ৰাসংগিক হৈ উঠিছে। আমাৰ ভুলবোৰ, আমাৰ ৰাজনৈতিক উন্নাসিকতাবোৰৰ বিৰুদ্ধে আজিৰ এই দিনটোত বিষ্ণু ৰাভাৰ জীৱনজোৰা অভিজ্ঞতা আমাৰ বাবে এই কুটিল সময়ত অনুকৰণীয় হওক। তাহানিতে হেমাংগ বিশ্বাসে কোৱাৰ দৰেই বিষ্ণু ৰাভা আছিল শতশতিকাৰ। Oh, my God.
Yeah.